হেল্ল' সকলোকে নমস্কাৰ জনাইছোঁ আজি এটা খুব ধুনীয়া চাটনি লৈ আহিছোঁ দেই আৰু চাটনি মানে আৰু জানেই আমকেইটা দেখি গমেই পাইছে আমৰ চাটনি আৰু আমৰ চাটনি বুলি কোৱাৰ লগে লগে আৰু মুখততো পানী আহেই আৰু গতিকে আজি আমৰ চাটনি বনোৱাকৈ বোলো ভিডিঅ' কৰি ৰাখোঁ আৰু আপোনালোককো দিওঁ গতিকে আম তিনিটা ল'লোঁ ওচৰৰ পৰাই আনিলোঁ আম তিনিটা আমাৰ যিহেতু নাই ফ্লেটৰ এইকণতে আছে অলপ আনিলোগৈ গৈ বিচাৰে একো চাই আম তিনিটা তাৰপিছত এয়া বনাবলৈ যোগাৰ কৰিছোঁ ইফালে পদিনা আনিলোঁ পদিনা ধুনীয়াকৈ ধুই থৈছোঁ এয়া পদিনাখিনি যে এনেকুৱা ধুনীয়া গোন্ধ এটা আহিছে নহয় মানে পুদিনা গোন্ধটো সঁচাকৈ গৰম দিনত মানে বৰ বেলেগ এটা ভাল লগা বস্তু আৰু আৰু এই মানে মানে কেনেকুৱা এটা সৃষ্টি ভগৱানৰ যে ইমান ধুনীয়া সুগন্ধ মানে পাতটোৰ আৰু পেটৰ কাৰণেও ভাল ডাইজেষ্টৰ কাৰণে ভাল জানেই আৰু আমৰ চাটনি এতিয়া খাবই লাগে গতিকে এতিয়া কেঁচা আমৰ ছিজন খুব চাটনি খোৱাৰহে কথা গতিকে সেইকাৰণে ময়ো বোলো প্ৰথম খাম দেই আমৰ চাটনি খুৱাই নাছিলোঁ গতিকে আম তিনিটা এইফালে ধুই ল'লোঁ ধুনীয়াকৈ তাৰপিছতে আৰু কি কৰিলোঁ কেনেকৈ বনালোঁ দেখাই আছো দেই চাটনি বনাবলৈ লৈছোঁ কিন্তু আমটো মানে এনেকুৱাই মিঠা দেখিছেনে ইমান ধুনীয়া অকণমান এতিয়া গুটিয়া টান হোৱাই নাই বা বৰ ধুনীয়া দেই দেখিছেনে একো নিমখ চিমখ লোৱা নাই ইমান বেছি ধুনিয়া আমটো নহয় অকণমান খাই দিছে সেইকাৰণে মিঠা যে তাৰপিছতে এয়া ধুনীয়াকৈ আমখিনি কাটি ললোঁ আৰু আমখিনি যে ইমান মিঠা আছিলে কৈছোঁৱেই গমে পাইছে বিৰাট ধুনীয়া দেই আৰু এটা আম মানে খুবেই মিঠা আৰু এয়া গতিকে আমো এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ এটা আম নিদিওঁ আৰু বেছি হৈ যাব গতিকে এটা আম থৈ দিলোঁ এনেকৈ এতিয়া চাটি বনাম অকণমান নহৰু লৈছোঁ তিনি ফুটা আৰু আদা অকণমানো লৈছোঁ তেনেকৈ গতিকে এতিয়া মিক্সিত ভৰাই ল'ম ধুনীয়াকৈ পদিনাখিনি দিম এয়া পদিনা দিলোঁ প্ৰথম তাৰপিছতে পদিনাখিনিও বিৰাট ফ্ৰেছ মানে যেনে এক ভৰ্তি হ'ব গোটেইখিনি একেবাৰতে চাগে নাতিব গতিকে মই চাগে বেলেগে বেলেগে এনেকৈ পিচিবগৈ লাগিব আগতে পদিনাখিনি পিচি ল'ম পদিনা নহৰু আদা এনেকৈ দি পেলাই জলকীয়া দি এনেকৈ পিচি ল'ম তাৰপিছতহে চাগে আম দিব পাৰিম দেই কাৰণ মিক্সি জাৰটো সৰু সৰুটো ল'লোঁ এয়া নহৰু তিনিফুটা আৰু আদা এটুকুৰ দি দিলোঁ তাৰপিছতে এয়া পিচিবলৈ যোগাৰ কৰিছোঁ আৰু কেনেকুৱা সাৰো ইমান যে বেছি ধুনীয়া গোন্ধাই আছে পাকঘৰটো মানে আমাৰ দেখিছেনে তেনেকুৱা ধুনীয়া কালাৰ এটা হৈছে আৰু ইয়াত পকা কেঁচা জলকীয়া মিক্সকৈ দিছোঁ পকা কেঁচা এনেকৈ ছটামান দিছোঁ জলকীয়া সেইফালে আম এয়া আম টুকুৰা টুকুৰা কৰি থৈছোঁ আৰু আগতে এইখিনি পিচি ল'ম তাৰপিছতহে আম দিম এয়া আম এতিয়া দিছোঁ আমৰ টুকুৰাটো বেছি ডাঙৰে হৈছে আকৌ সৰু কৰিব লাগিব দি দিলোঁ ঘপককৈ ভিডিঅ'টো কৰি থাকোঁতে গমেই নাপালোঁ যে এইডোখৰ কটাই নাছিলোঁ গতিকে আকৌ কাটি পেলাইহে দিব লাগিব আম সৰু সৰুকৈ দেই দেখি বাৰু লোভ লাগিছে নাই আমৰ চাটনি যেতিয়া আৰু মানুহৰ লগৈ নাথাকেই গতিকে এয়া আমকেইডোখৰ দিছোঁ তাৰপিছতে আধা আম আকৌ পিচি ল'ম তাৰপিছতহে আকৌ এইখিনি পিচিম যিহেতু মিক্সি জাৰটো সৰু চব নধৰে গতিকে এনেকৈ আধা আধাকৈ পিচিবলগীয়া হৈছে আৰু দেই এয়া হৈ গ'ল দেখিছেনে এয়া ইমান ধুনীয়া কালাৰ এটা আহিছে আৰু ইমান যে বেছি ধুনীয়া সুগন্ধ এটা আহিছে গোটেইখিনি ধুনীয়াকৈ উলিয়াই লৈছোঁ আৰু তাৰপিছত কালাৰটো দেখিছেনে কেনেকুৱা লাগিছে মানে একদম চিলিকি এক চাইলে খাই দিলে মানে একদমকৈ উঠিব গম পাইছেনে আৰু আজি দুপৰীয়া বেছি একো বনোৱা নাই জিকা দি দাইল বনাইছোঁ তাৰপিছতে ভেন্দি ভাজি আৰু ফ্ৰেঞ্চবিন ভাজি গতিকে তাৰ লগত অকণমান চাটনি লৈ ল'ম আৰু আজি দুপৰীয়াটো এনেকৈ খাম যিহেতু কাম আছে কামত যাব লাগিব আৰু আমাৰ আজি দুপৰীয়াৰ চাটনি ৰেডি হৈ গ'ল আপোনালোকে এনেকৈ বনাই খাবচোন দেই চাটনি আৰু ইয়াতে মই গুড় দিব পাৰিলোহেঁতেন কেতিয়াবা গুড় দিও বনাওঁ কিন্তু আজি মই গুড় নিদিয়াকৈ অকল টেঙাকৈ বনাইছোঁ যিহেতু আমটো অকণ মিঠা গুৰ দিবলগীয়া নহ'ল আৰু এয়া কেনেকুৱা পাইছে জনাব দেই থেংক ইউ